বন্ধুসকল কেনে আছে? ভালে আছে নিশ্চয়। সুন্দর এটা ভিডিও লৈ মই আপোনালোকৰ মাজলৈ গৈছোঁ। এ মোৰ পিছফালে এখন চৰাইদেউ দেখিছে, চৰাইদেউৰ এখন ফলক। আমি চৰাইদেউলৈ যাম, চৰাইদেউলৈ যাম মানে আজি লাংকুৰি দেওশাল দেখুৱাম। স্বৰ্গদেউ চাউলুং চুকাফাই স্থাপন কৰা লাংকুৰি দেওশাল, লাংকুৰি দেওশাল ঐতিহাসিক এক সমল, আৰু সেই ঐতিহাসিক সমল লাংকুৰি দেওশাললৈ গৈছোঁ। এইটো ধুদুৰা আলিৰ ওপৰত মই থিয় হৈছোঁ, ধুদুৰা আলি হৈ আমি যাম। বলক ভিডিওটো শেষলৈকে চাব। লাংকুৰি দেওশালনো কি, লাংকুৰি দেওশালত কি কি পাম, তাৰ ইতিহাস কি, সেই বিষয়ে জনাবলৈ চেষ্টা কৰিম। বলক এতিয়া আমি যাওঁ লাংকুৰি দেওশাল। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এই পথেৰে যাম, মোৰ লগত মনটো যাব, মনটো যাব। মোৰ সতীৰ্থ যোগেন টিপমীয়া আছে, যোগেন টিপমীয়া যাব। মনটো মটৰচাইকেলত উঠি যাম, গৈ ওপৰলৈ উঠি যাম। বহুত ওখ পাহাৰ, তালৈ যাম। এইটো যিটো পথৰ কাষত আছোঁ, এইটো হ'ল ঐতিহাসিক ধুধৰালি। ধুধৰালিৰ বিষয়ে আপোনালোকে প্ৰত্যেকে জানে যে ধুধৰালি কোনে নিৰ্মাণ কৰিছে, গদাধৰ সিংহই। সেই সময়ত যিবিলাক কাম নকৰা মানুহ, কামৰ এলেহুৱা মানুহ, সেই এলেহুৱা মানুহখিনিক লৈ, এলেহুৱা মানুহবিলাকক ধুত বুলি কোৱা হয় নহয়, কমাৰবন্ধাৰ পৰা দিল্লী ঘাটলৈকে, কমাৰবন্ধাৰ পৰা দিল্লী ঘাটলৈকে এই পথচোৱা, ইয়াৰ নাম ধুধৰালি। আৰু এই ধুধৰালি দি আমি অকণ আগবাঢ়ি গ'লেই চৰাইদেউ পামগৈ। আমাৰ মটৰচাইকেলৰ যাত্ৰা আৰম্ভ হৈ গ'ল। আমি এতিয়া মই আৰু মনটোৰ মটৰচাইকেলৰ পিছফালে উঠি লৈছোঁ। লাংকুৰি দেওশাল ধুধৰালি দি গৈ আছোঁ। অলপ সময়ৰ পিছত আমি টেঙাপুখুৰীত পাম, টেঙাপুখুৰীতে দৌলবাগান পাম। আৰু দৌলবাগানৰ পিছত আমি দৌলবাগানে দি সোমাই যাম, সোমাই গৈ আমি লাংকুৰি দেওশাল পাম। দৌলবাগান পাই গ'লৈ চাহ একাপ খাই লওঁ, তাৰপৰা লাল চাহ একাপ একাপ, তাৰপিছত আমি আমাৰ অভিযান আৰম্ভ কৰি দিম। চাহ খাই ল'লোঁ, এতিয়া যাত্ৰা আৰম্ভ কৰি দিওঁ আমি। অঁ যাওঁ লাংকুৰি দেওশাল, তাৰমানে লাল চাহ খালোঁ। সিহঁতি কণী চনী খালে, মই নাই খোৱা। মনটোৱে কণী খালে, কণী লাল চাহ, তাৰপৰা পাণ এটা খাই আহি আছোঁ। পাণ এটা খাই আহি আছে তুমি? আমাৰ মানে গাইড হৈছে যোগেন টিপমীয়া, আমাক এতিয়া গাইড কৰি লৈ যাব। মোৰ লগৰ ছাৰ গৈ আছে, আগে আগে গৈ আছে। যোগেন টিপমীয়া আমাক লৈ যাব এতিয়া গাইড কৰি। তাৰ পিছৰখিনি কি হয়, বহুত ওখ উঠিব লাগিব, বহুত বগাব লাগিব পিছৰখিনি। বলক চাই গৈ থাকোঁ কি হৈ গৈ আছে। আমি এতিয়া এফাল দি সোমাই দিম এইটো গড় দেওশাললৈ। এইফালে সোমাই দিলে আমি এতিয়া এইটো আমি যিটো পথাৰে আহিছোঁ, এই পথটো গৈ পেলাই একদম হেৰিত লাগিছে, চৰাইদেউ মৈদামস্থলীত লাগিছে। আমি আহিছোঁ দেওশাললৈ, লাংকুৰি দেওশাল। এইফালে সোমাব লাগিব, এইয়া দেওশালৰ সন্মুখ ভাগ পাই গ'লোঁ। মটৰচাইকেল ইয়াত থ'ব লাগিব, ইয়াত মটৰচাইকেল নিবলৈ নিদিয়ে। ইয়াৰ পৰা গৈ আমি এতিয়া এইফালে সোমাই যাম। দুটা ৰাস্তা আছে বুলি কৈছে, এইফালেদিও যাব পাৰি আৰু অকণমান আগেদি আৰু এটা ৰাস্তাই যাব পাৰি। আঁতৰৰ পৰা মই দেখুৱাই লওঁ এবাৰ, বৰ ধুনীয়া পৰিৱেশত আপুনি আহিব পাৰিব। এই অসম বুৰঞ্জীৰ গৌৰৱ উজ্জ্বল ইতিহাস লৈ জিলিকি আছে লাংকুৰি দৌল, লাংকুৰি দেওশাল। লাংকুৰি দৌলৰ ইতিমধ্যে মই এটা ভিডিঅ' আপোনালোকক কৰিলোঁ, কিন্তু লাংকুৰি দেওশাল আপোনালোকক দেখুৱাব পৰা নাই।
লামগুৰি দেওহাল চাউলুং চুকাফা স্থাপন কৰা দেওহাল তাত টাই আহোম পৰম্পৰাৰ যিবিলাক পূজা পাৰ্বণ হয় সেইখিনি তাত কৰা হয় এটা সুন্দৰ সেউজীয়া পৰিৱেশ চক আৰু ইয়ালৈ আহিব পাৰিব বনভোজৰ সময়ত বিভিন্ন ব্যক্তি ইয়ালৈ আহে আমি যাম এতিয়া ক'লো সেইটো দেখুৱাবলৈ আহি আছোঁ মই পাহাৰ চৰাইদেউ পৰ্বত আমি যাম সেই ওপৰলৈ তাত বহিবও পাৰে অকণমান দেৰি বহিছোঁ ল'ব পাৰে বহিবৰ কাৰণে সুন্দৰ জেগা থৈ দিছে অকণ বহি লওঁ এইয়াত দেওশাল আছে আমি য'ত হাবি দেখিছে সেয়া দেওশাল আছে তাতে লগৰ মানুহবোৰ আহি আছে তালৈ আমি যাম আচলতে এই অঞ্চলতে চাউলুং চুকাফাই 1253 খ্ৰীষ্টাব্দত ৰাজধানী স্থাপন কৰিছিল আৰু ৰাজধানী স্থাপন কৰাৰ সমান্তৰালভাৱে যি টাই আহোম ৰীতি নীতিৰ মতে যি পূজা অৰ্চনা কৰিব লাগে তাৰ কাৰণে দেওশাল স্থাপন কৰিছিল আৰু বিভিন্ন চুমদেউ পূজা হৈছিল উম্ফা পূজা হৈছিল মেডাম মেফি হৈছিল সেই দেওশালতে আৰু সেই দেওশালকে মই দেখুৱাবলৈ লৈ গৈ আছোঁ এতিয়া তাত অন্য একো নাই ভগ্নাৱশেষ আছে অলপ তিনিটা শিলাস্তম্ভ আছে আৰু এতিয়া নতুনকৈ পৰ্যটকৰ কাৰণে মুকলি কৰিছে লাংকুৰি দেওশাল ওপৰত আছে এই পথেৰে আমি এতিয়া যাব লাগিব লাংকুৰি দেওশাললৈ বলক আমি আগবাঢ়ো লাংকুৰি দেওশাললৈ আমাৰ যাত্ৰা আৰম্ভ হৈ গ'ল লাংকুৰি দেওশাললৈ উঠিব লাগিব বহুত ওপৰলৈ উঠিব লাগিব চাহ বাগানো কৰিছে তাতে মানুহবোৰে ৰাস্তাই ৰাস্তাই বহি বহি যাব নোৱাৰিব একেবাৰে একে কোবতে উঠি যাব জীয়াই হতাই লাহে লাহে একদম মজা ফুপনি ধৰি গৈছে উঠোঁতে উঠোঁতে বোলো সবে হাতে হাতে পানী বটল লৈ লৈছে যোগেন টিপমি আমি সকলোকে মনটো ভাল কৰি আছে ওখ নহয়কে কিন্তু ওখৰ আমি বগাই আছো এতিয়া অ টিপমি কিমান ওখ হ'ব 700-800 মিটাৰ তাৰমানে 2400 ফুট আহি আছো লাংকুৰি দেওশাললৈ গৈ আছো সাংঘাতিক ওখ সাংঘাতিককৈ ওখ আৰু তালৈ আমি গৈ আছো মোৰ লগত মোৰ বন্ধুসকল গৈ আছে সতীৰ্থসকল আহক দেওশাললৈ গৈ থাকো আহক থাকি গৈছো দেই বহুত ওখ হয়া এজনে এভাৰেষ্ট শৃংগ জয় কৰা দি হাত চাপৰি বজাই তাত হাতটা দেখুৱাইছে তাৰমানে আৰু কিমান আছে কিমান উঠিলোঁ চক গোটেই পাহাৰ পথাৰ চথাৰ চব দেখি গৈছোঁ ইয়াৰ পৰা এইয়া আমি উঠি অহা ৰাস্তা আৰু সেইফালে আৰু যাবলৈ আছে
বহিলে আমার লগরিয়া এয়া বহি আছে জি জানি পাইছে জিয়াবল হয়েছে বাহ চাং আছে বহিব পারে হেয়া নগা পাহাড় হেয়া আগত হেয়া নগা পাহাড় এখন রজাবাড়ি ভাগৰি ভাগৰি বাহ চাঙত বহি লৈছো অলপ গছ তলত অঁ তোৰ কেনেকুৱা লাগিলে ভাগ লাগিছে পানী খাই দিয়া পানী খাই দিয়া আৰু উঠিব লাগিব আৰু আছে যোগেন টিমিমা গৈ আছে ওচৰ লোৱা নহয় অঁ ফুপনি মা যোৱা নাই কথা ক'বলৈ ফুপনিটোৱে মা যোৱা নাই বল শক্তি নাইকিয়া হৈছে গাত লাহে লাহে আচলতে বেছ কেম্পত যেনেকৈ জিৰাই এভাৰেষ্ট শৃংগ বগাওঁতে আমাৰ সেইটো হৈছে আমি জিৰালোঁ আকৌ যাত্ৰা আৰম্ভ কৰিছোঁ আমি দ্বিতীয়টো বেছ কেম্পত জিৰালোঁ দেই এইবাৰ আমি চূড়ান্ত শিখৰলৈ গৈ আছোঁ লাংকুৰি দেওশালৰ নাই ইয়াতকৈ ওপৰত নাই আৰু একো দেখা নাই তাতকৈ ওপৰত আকাশখনে দেখিছোঁ এতিয়া পৰ্যটকৰ কাৰণে মুকলি কৰিছে জানুৱাৰী ফেব্ৰুৱাৰীত যে আহিব আপোনালোকে লাংকুৰি দেওশাল চাই যাব আৰু নাই বুলি ভাবিছিলোঁ কিন্তু আৰু এটা ধাপ আছে ওপৰত উঠিবলৈ আকৌ জিৰাই লৈছোঁ এইটো তৃতীয়টো ৰেষ্ট কেম্প হৈছে আমাৰ সেইফালে ফটো মাৰিছে সকলোৱে নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে মানে আৰু অকণ ওপৰলৈ যাব লাগিব তাৰপিছতে পামগৈ আমাৰ যোগেনে মানে দা চাহ লৈ লৈছে লগত কিবা কিবি ওলাব পাৰে বুলি তৃতীয়টো যাত্ৰা আৰম্ভ কৰিছোঁ আমি এতিয়া সেই ওপৰলৈ গৈ আছোঁ ওপৰত ঘৰ এটা দেখিছোঁ কিন্তু সেয়া চাউচেন ৰেং দেখিছোঁ ওপৰত এতিয়া আমি আৰু চাওকচোন পাহাৰত শিল এইবিলাক ডাঙৰ ডাঙৰ শিল আৰু এই গছ তলত বহিবলৈ এই শিলটোৱে বৰ ধুনীয়া সুবিধা কৰি দিছে আচলতে বাৰু আমি উঠিছিলোঁ দেই হাংফি দেওঘৰ হফি দেওঘৰ দেখিছোঁ চেৰাই দৈ লাংকুৰি দেওশাল উঠিলোঁ কিবা এভাৰেষ্ট শৃংগ জয় কৰা নিচিনা লাগিছে বাপৰে বাপ এটা সাংঘাতিক যাত্ৰা পালোহি অঁ বন্ধুসকল আহি পালোহি লাংকুৰি দেওশাল লাংকুৰি দেওশাল যি কথা মই কৈ আছিলোঁ আপোনালোকক যে আমি লাংকুৰি দেওশাললৈ যাম এই চৰাইদেউ অঞ্চলৰ সকলোতকৈ ওখ টিলা এইটো সকলোতকৈ ওখ টিলা আৰু এই ওখ টিলাটোতেই যেতিয়া চাউলুং চুকাফাই ইয়াত ৰাজধানী পাতিছিলে 1253 খ্ৰীষ্টাব্দত আৰু তেতিয়া ইয়াত দেওশাল টাই আহোম পৰম্পৰা মতে যি পূজা অৰ্চনা কৰা হয় যি উপৰি পুৰুষৰ কাৰণে পূজা কৰা হয় সেই সকলোখিনি কৰিবৰ কাৰণে ইয়াত দেওশাল স্থাপন কৰা হৈছিলে আৰু এই দেওশালৰ নাম আছিলে লাংকুৰি দেওশাল পিছত মোৱামৰীয়া বিদ্ৰোহৰ সময়ত এই দেওশাল স্থানান্তৰিত কৰা হ'ল দিচাং নদীৰ কাষলৈ লাকুৱা দিচাং নদীৰ কাষলৈ আৰু সেই এতিয়া সেই দেওশালখনৰ নাম হৈছে আমলখি দেওশাল মই নিশ্চয় আপোনালোকক আমলখি দেওশাললৈ লৈ যাম এতিয়া হওক আমি ইয়াত আমি কি কি দেখিছোঁ মাত্ৰ কেইটামান ভগ্নাৱশেষ দেখিছোঁ কেইটামান খুঁটা সেই কথাখিনি মই অকণমান বুজাবলৈ আপোনালোক লৈ যাম আহক দেওশালৰ মাত্ৰ কেইটামান ভগ্নাৱশেষ ইয়াত আছে এইবিলাক খুঁটা দেওশালৰ এতিয়া অক্ষত অৱস্থাত আছে আজি শ শ বছৰ পুৰণি অক্ষত অৱস্থাত আছে এইবিলাক খুঁটা আৰু এই খুঁটাৰ যিটো প্ৰযুক্তি এইটো শিল হয় সম্পূৰ্ণ শিল ইয়াত কোনো লোহা নাই এইটো সম্পূৰ্ণ শিলেৰে তৈয়াৰ কৰা আৰু
এই খুড়াটো পুতিবৰ কাৰণে কি প্ৰযুক্তি ব্যৱহাৰ কৰিছে এটো চাওক আহক। এই এইটো গাঁত চাওক, এইটো এটা গাঁত। এই গাঁতটো শিলৰ হয়, শিলৰ এটা গাঁত কৰি লোৱা হৈছে আৰু তাত খুঁটাটো ভৰাই দিয়া হয়। অৰ্থাৎ মাটি যে ভূমিস্খলন হ'লেও তেতিয়া খুঁটাটো বাগৰি নাযায়। সেইকাৰণে এনেধৰণৰ এই ইয়াত মই এটা খুঁটা পোতা আপোনাক দেখুৱাই দিছোঁ, এইটো চাই লওক। এইটো খুঁটা আৰু এইটোত ভৰাই দিয়া হৈছে, ইয়াত ভৰাই দিয়া হৈছে এইটো খুঁটা। ইয়াত এতিয়া এইখিনি ভগ্নাৱশেষ আছে আৰু বেলেগ নাই। ইটা দেখা পোৱা গৈছে, ইয়াত আচলতে এটা ঘৰ আছিলে, দেহৰ যিটো ঘৰ তাৰ মাত্ৰ ইটাখিনি আছে। যেনে মানৱ আক্ৰমণ, মহামৰীয়া বিদ্যুৎ এই সময়ত এইবিলাক ধ্বংস হৈছিলে। আৰু এতিয়া ইমানখিনি আপোনালোকক কৈছোঁ, এয়া হৈছে টাই আহোমসকলৰ পবিত্ৰ স্থান চাউলুং চুকাফাই স্থাপন কৰা লাংকুৰি দেওশাল। লাংকুৰি দেওশালৰ যদি মই কিবা পাওঁ বিশেষ ইতিহাস, নিশ্চয় মই ভিডিঅ'ৰ লগত সংযোজিত কৰিম। আৰু একদম এটা সুন্দৰ দৃশ্য ওপৰৰ পৰা দেখুৱাই আছোঁ মই, দেওশালৰ ওপৰৰ পৰা, দেওশালৰ ওপৰৰ পৰা চাৰিওফালে মই 360 ডিগ্ৰীত ঘূৰি আছোঁ। আৰু 360 ডিগ্ৰীত এয়া নগা পাহাৰ, নগা ৰাজ্য অৰ্থাৎ কাষতে আছে। আৰু ইয়াৰ পৰা যিমান দূৰলৈকে চকুৰে মণি সিমান দূৰলৈকে দেখি আপোনাৰ দূৰ দিগন্তলৈকে সেউজীয়া সেউজীয়া আৰু সেউজীয়া। বন্ধুসকল, বহু সময় ধৰি এই দেওশাল পৰিত্যক্ত অৱস্থাত আছিল। আচলতে ইয়াক চাফ চিকুণ কৰা হোৱা নাছিল বা ইয়াক কোনো ধৰণকে সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰা নাছিল। এতিয়া চৰাইদেউ আমাৰ গৌৰৱ নামৰ স্বেচ্ছাসেৱী সংগঠনটোৱে সম্পূৰ্ণ পৰিষ্কাৰকৰণ কৰি এয়া পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ়ি তুলিবৰ কাৰণে চেষ্টা কৰিছে। আৰু চেৰাইদৈ দেওশাল বুলি কৈছে, চেৰাইদৈ দেওশাল। অৰ্থাৎ চৰাইদেউত যেতিয়া ৰাজধানী স্থাপন কৰিছিলে, ৰাজধানী স্থাপন কৰাৰ সময়তেই এই দেওশালখন স্থাপন কৰিছিলে। কোনো কোনোৱে লাংকুৰি দেওশাল বুলি কয় যদিও এয়া আচলতে চৰাইদেউৰ দেওশাল, মূল চৰাইদেউৰ ৰাজধানীৰ দেওশাল আছিলে। আৰু ইয়াত এতিয়া অস্থায়ীভাৱে এক পূজাগৃহ নিৰ্মাণ কৰা হৈছে, এইটো চাউচেন ৰেং বুলি কয়, পূজাগৃহ নিৰ্মাণ কৰা হৈছে। আৰু সেই পূজাগৃহতেই ইয়াত পূজা অৰ্চনা কৰা হয়। এয়া হফি বা দেওঘৰ, হফি বা দেওঘৰ বুলি কৈছে এয়া। আৰু তাৰ ভিতৰত মহান অসমীয়া জাতিৰ জনক, অসমীয়া জাতি গঠন কৰোঁতা চাউলুং চুকাফাৰ প্ৰতিচ্ছবি লগাই থৈছে। এয়াই দেওশালত এতিয়া বৰ্তমান অস্থায়ীভাৱে নিৰ্মাণ কৰি লোৱা এয়া পূজাগৃহ। আৰু চাৰিওফালে এবাৰ চাই দিওঁ। বন্ধুসকল, আমি সেই আগৰ এটা ৰাস্তা আছে সেইফালেদি আমি আহিছিলোঁ ধুদুৱাৰালি। আৰু পিছত আমি এইটো গড়টো এইটো অকণমান আগেদি গৈছে। আৰু এইফালে মানুহে চাহ খেতি কৰে, ক্ষুদ্ৰ চাহৰ খেতি, সেইবিলাকো দেখুৱাইছোঁ। ইয়াৰ পৰা বোলে শিৱদৌলৰ কলচি প্ৰায় 28 কিলোমিটাৰ 30 কিলোমিটাৰ আঁতৰত থকা শিৱদৌলৰ কলচি সুন্দৰকৈ দেখা পোৱা গৈছিল, যি সময়ত আচলতে বায়ুত প্ৰদূষণ হোৱা নাছিল, বায়ুটো পৰিষ্কাৰ আছিল, সুন্দৰকৈ স্বচ্ছভাৱে দেখিছিল। তেতিয়া ইয়াৰ পৰা শিৱদৌলৰ কলচি পৰ্যন্ত দেখা হৈছিল এইবুলি কোৱা শুনিছোঁ। এইটো এইখিনি লোককথা ৰাইজে কোৱা শুনিছোঁ। আৰু এইবিলাক প্ৰায় ৰাজত্বৰ কালৰ মাটি, এখন ৰজাবাৰী বুলি কয় এইটো অঞ্চল। এক সুন্দৰ সেউজীয়া পৰিৱেশ, ইয়াৰ পৰা আহিলে প্ৰকৃতিৰ মনোৰম পৰিৱেশ আপোনালোকে ইয়াৰ ওপৰৰ পৰা দেখিবলৈ পাব। নিশ্চয় ইয়ালৈ আহিব, আহিলে অসমৰ এক গৌৰৱ উজ্জ্বল ইতিহাস ইয়াত উপলব্ধি কৰিব পাৰিব, জানিব পাৰিব ইতিহাসৰ বিষয়ে। সেইকাৰণে ইয়ালৈ নিশ্চয় আহক আপোনালোক। আৰু এইখিনিতে মই ইয়াৰ পাহতে এই যিটো স্বেচ্ছাসেৱী সংগঠনে এই চৰাইদেউ দেওশাল মুকলি কৰি ৰাইজৰ বাবে সুন্দৰ পৰিষ্কাৰ কৰি দিলে, চৰাইদেউ আমাৰ গৌৰৱ নামৰ স্বেচ্ছাসেৱী সংগঠন, সমূহ কৰ্মকৰ্তাক মই ধন্যবাদ, আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু তেওঁলোকে এনেকৈ পৰিষ্কাৰ কৰি দিয়াৰ কাৰণে আজি আপোনালোকক দেখুৱাব পাৰিছোঁ। আচলতে ইয়াৰ আগতে মই এবাৰ আহিছিলোঁ, কিন্তু আহিলোঁ যদিও
আপোনাক দেখুৱাব নোৱাৰিলোঁ, হাবি জংঘলে ভৰা আছিল, ইয়ালৈ উঠিবলৈ কোনো ৰাস্তা নাছিল, সেইকাৰণে আমি ইয়ালৈ আহি আপোনাক দেওভাল দেখুৱাব নোৱাৰিলোঁ। আৰু সেইদিনাখন মই আপোনালোকক লাংকুৰি দৌল, ওচৰত থকা লাংকুৰি দৌল দেখুৱাই মই গুচি যাবলগীয়া হ'ল। লাংকুৰি দৌলটো ইয়াতকৈ চাপৰ অৱস্থাত, চাপৰত আছে, লাংকুৰি দৌল দেখুৱাই থৈ গ'লোঁ। আজি মই, মোৰ সৌভাগ্য যে আজি আপোনালোকক লাংকুৰি দেওভাল দেখুৱাব পাৰিছোঁ। চাব, ছাবস্ক্রাইব কৰিব, লাইক কৰিব। আৰু মোৰ লগত আহিছিলে আজি মন্টু, যোগেন টিপমিয়া, প্ৰণৱ ৰবি দাস মোৰ লগৰ, সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। উভৰণি যাত্ৰা আৰম্ভ হ'ল বন্ধুসকল আমাৰ। উভৰণি যাত্ৰাটো কেনেকুৱা হ'ব গম পোৱা নাই, উঠি আহোঁতে কিন্তু বৰ কষ্ট পালোঁ। এতিয়া উভতনি যাত্ৰা, আমাৰ গাইড যোগেন টিপমিয়া হাতত দা লৈ আগে আগে গৈ আছে, আমি পিছে পিছে গৈ আছোঁ। কিন্তু মই এতিয়া কেমেৰা টোৱালে মানে এতিয়া ভৰি পিছল খাব বুলি ভয় হৈছে। নামি আছোঁ, মানুহ ওপৰতে আছে, সেয়া খৰধৰকৈ নামিব লাগিব, ৰৈ থাকিব নোৱাৰে, ব্ৰেক নৰয়ে। এইবিলাক আচলতে বন্ধুসকল, এইবিলাকে হ'ল আমাৰ ইতিহাস, জাতিৰ ইতিহাস, জাতিৰ ইতিহাস। আৰু এইবিলাক নতুন প্ৰজন্ম, আচলতে আমি বিশেষকৈ শিক্ষকসকলে আমাৰ ছাত্ৰ ছাত্ৰীসকলক এনেকুৱাবিলাক স্থানলৈ আনি আমাৰ ইতিহাস সম্পৰ্কে অৱগত কৰাৰ প্ৰয়োজন আছে। আৰু এইবিলাক সংৰক্ষণ, জাতিৰ ইতিহাস যেতিয়া আমি সংৰক্ষণ কৰিব, জাতিৰ বুৰঞ্জী, জাতিৰ সাহিত্য যেতিয়া সংৰক্ষণ হৈ থাকিব, তেতিয়া জাতিটো জীয়াই থাকিব। আৰু যিহেতু আমাৰ এটা গৌৰৱ উজ্জ্বল ইতিহাস আছে, 600 বছৰ আহোম ৰাজশাসনে অসম শাসন কৰিছিল, 600 বছৰ বিশ্বৰ ইতিহাসত বিৰল। আৰু সেইকাৰণে কেনেধৰণৰ প্ৰযুক্তি আছিল, কেনেধৰণৰ তেওঁলোকৰ পৰম্পৰা, ধৰ্মীয় ৰীতি নীতি কেনেধৰণৰ আছিল, সেই সময়ৰ প্ৰশাসনিক ব্যৱস্থা কেনেকুৱা আছিল, এই কথাবিলাক নিশ্চয় জনাৰ প্ৰয়োজন আছে। সেইকাৰণে এনে অঞ্চললৈ ছাত্ৰ ছাত্ৰীক আমি পিকনিক খাবলৈ বহুত জেগাত যাওঁ, নতুন নতুন প্ৰযুক্তিৰ বহুত ঠাইলৈ লৈ যাওঁ। হয়, নতুন প্ৰযুক্তি জানিব লাগে, নতুন প্ৰযুক্তিৰ লগে লগে সমান্তৰালভাৱে কিন্তু আমি আমাৰ ইতিহাস, আমাৰ ভাষা, আমাৰ সাহিত্য, আমাৰ সংস্কৃতি, এইখিনি বিষয়ে কিন্তু আমি নতুন প্ৰজন্মক অৱগত কৰাৰ প্ৰয়োজন আছে। আৰু সেইকাৰণেই মই আপোনালোকক অনুৰোধ কৰিছোঁ যাতে আপোনালোকে এই যি চৰাইদেউ দেওশাল 1253 খ্ৰীষ্টাব্দত স্থাপন হোৱা, এতিয়াও যাৰ ভগ্নাৱশেষ, আছে, যিখিনি আমি তেতিয়াও দেখুৱাব পাৰিম, সেইখিনি দেখুৱাবলৈ আপোনালোকে ছাত্ৰ ছাত্ৰীক লৈ আনক। আৰু ইয়াত আহি আনন্দ ৰং পাব, পাহাৰ বগাবলৈ পাব, আৰু সমান্তৰালভাৱে আপুনি ইতিহাসৰ কথা ক'ব পাৰিব, চাওলুং চুকাফাৰ বিষয়ে জনাব পাৰিব। আচলতে বিভিন্ন ধৰণৰ সমল ইয়াত কিন্তু আছে অধ্যয়নৰ কাৰণে বা ছাত্ৰ ছাত্ৰীক দিবৰ কাৰণে। মই সেইভাৱে কথা কৈ কৈ বহুত দূৰ নামি আহিলোঁ, এতিয়া নামিবলৈ দেখোন বৰ বেছি কষ্ট পোৱা নাই, নামি আহি আছোঁ। বলক আৰু নামো। সেয়া আমাৰ লগৰসকল নামি আহিছে, ইমান খৰকৈ নামিলোঁ, যোগেন টিপমিয়া ক'ৰবাত থাকি আহিলে, মনটোৱেতো নামোতেও পানী খাইছে, উঠোতেও পানী খাইছে। বঢ়িয়া, ডেকা ল'ৰা ভাগৰি গৈছে একেবাৰে। টিপমিয়াই আমাক ক'লে যে বাঘ চাঘ ওলাই যাব পাৰে, সেইকাৰণে দা চাহ লৈ যোৱা ভাল, আৰু সেইকাৰণে দা এখন হাতত লৈ আহিছে। বাঘ কিন্তু নোলালে বন্ধুসকল। আমি এতিয়া ট্ৰেকটো বদলি কৰিব লাগিব, নমা উঠা ট্ৰেকটোতকৈ নমা ট্ৰেকটো অলপ ভাল দেখিছোঁ, খালি যাত্ৰাটো দূৰ হ'ব অলপ ট্ৰেকটো, নহ'লে মানে খোপনি নৰয় আমাৰ, চেণ্ডেলৰ খোপনি, এইবিলাক মানে অলপ ষ্টেপ কাটি থোৱা আছে, আমি ট্ৰেকটো বদলি কৰি লৈছোঁ। শ্লিপ হৈছিলোঁ, শ্লিপ। সৰু সৰু পাহাৰীয়া মাটি যে, সৰু সৰু এবিধ শিল নিচিনা কিবা আছে, আৰু সেইটো শ্লিপ কৰে। কথা আছে, আমি নামি গৈ আছোঁ, সুন্দৰ ৰাস্তা, সুন্দৰ ৰাস্তাই নামি গৈ আছোঁ। নমা ৰাস্তাটো অলপ আমাৰ উঠা ৰাস্তাটোতকৈ অকণমান দীঘলীয়া হ'ল আৰু,
সেইটোৱে লাংকুৰি দল। মই আঁতৰৰ পৰা যদি দেখুৱাই আছোঁ আপোনাক, আৰু এইটো মোৰ ভিডিঅ'টো আছে, আপোনালোকে ভিডিঅ'টো চাব, লাংকুৰি দলৰ ভিডিঅ'টো, আৰু লাংকুৰি দলৰ সম্পূৰ্ণ তথ্য সেই ভিডিঅ'টো আছে, লাংকুৰি দল আপোনালোকে চাই ল'ব। বন্ধুসকল, ইমান সময় আপোনালোকক মই লাংকুৰি দেওশালৰ সম্পৰ্কে জনাই দিওঁ। দেওশাল বুলি কোৱা হয় সেই লাংকুৰি দেওশালৰ যি বিশেষত্ব, সেই বিশেষত্ব সম্পৰ্কে মই আপোনালোকক জনালোঁ। আৰু সকলোকে অনুৰোধ কৰিছোঁ, এনেধৰণৰ যিবিলাক প্ৰাচীন কীৰ্তিচিহ্ন আছে, প্ৰাচীন কীৰ্তিচিহ্ন যিবিলাক আছে, সেইবিলাক চাবলৈ আপোনাৰ ছাত্ৰ ছাত্ৰীক আপুনি ইয়ালৈ আনিব। আৰু মোৰ চেনেল PNV আসাম চাব, ছাবস্ক্রাইব কৰিব, লাইক কৰিব। আৰু সকলোকে পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। নমস্কাৰ।